Hello everyone. মোৰ আগৰটো ভিডিঅ' চাই পেলাই বহুতেই ভাল পাইছিলে আৰু তাৰ কাৰণে বহুত বহুত ধন্যবাদ। মই বহুতে মোক কৈ আছিলে যে এটা অসমীয়াত কিছুমান টিপছ দিবলৈ বা ছবিৰ বিষয়ে কিছু কথা ক'বলৈ, সেইকাৰণে মই মোৰ আগৰটো ভিডিঅ' বনাইছিলোঁ আৰু তাত ভাল ৰেছপন্স পোৱাৰ কাৰণে মই ভাবিলোঁ আৰু এটা ভিডিঅ' কৰোঁ। আৰু বহুত মানুহৰ বহুত প্ৰশ্ন যে তুমি প্ৰেক্টিছ কেনেকৈ কৰা বা আপুনি প্ৰেক্টিছ কৰিলে কেনেকৈ হাত মুভমেণ্ট কেনেকৈ প্ৰেক্টিছ কৰিব লাগে বা ক্ৰিয়েটিভিটি ডেভেলপমেণ্ট কেনেকৈ কৰিব লাগে, এইবিলাক বহুত প্ৰশ্ন আহি আছে। গতিকে মই ভাবিলোঁ আজি মই আপোনালোকৰ আগলৈ বহুত সৰু সৰু কেইটামান কথা লৈ আহোঁ। মোৰ আজি দেখুৱাম যে মই মোৰ প্ৰেক্টিছ কেনেকৈ কৰোঁ। প্ৰেক্টিছ কৰিবলৈ এখন বিৰাট ডাঙৰ পেইণ্টিং কৰাৰ কোনো দৰকাৰ নাই। তাৰ কাৰণে জাষ্ট হাতৰ মুভমেণ্ট খালি প্ৰেক্টিছ কৰিব লাগে। হাতত পেঞ্চিলডাল লোৱাৰ লগে লগে হয় কেইডালমান আঁকিব লাগে বা শ্বেপ প্ৰেক্টিছ কৰিব লাগে, চাৰ্কল প্ৰেক্টিছ চাৰ্কল, ট্ৰায়েংগল, ৰেক্টেংগল, এইবিলাক বেছিক শ্বেপবিলাকো প্ৰেক্টিছ কৰিব পাৰে। এইবিলাক কেতিয়াবা বহুত বৰিং হৈ যায়, কিন্তু কথা হ'ল যেনেকৈ গান গোৱাসকলে ভালকৈ বুজি পাব যে যিসকলে গান গায় তেওঁলোকে সদায় ৰেৱাজ কৰে ৰাতিপুৱা বা আবেলি। ঠিক তেনেকৈ নাচাসকলে সদায় এবাৰ হ'লেও প্ৰেক্টিছ কৰিবই। ঠিক তেনেকুৱা ছবিটো একদম একে কথা। যেতিয়া আমি কৰি থাকিম তেতিয়াহে আমাৰ হাতৰ মুভমেণ্টবিলাক ভাল হ'ব আৰু ব্ৰেইন আৰু হাতৰ যিটো কোঅৰ্ডিনেশ্যন সেইটো বিৰাট ভাল হ'ব আৰু আমি বহুত ফাষ্ট ছবি আঁকিব পাৰিম। যিটো ভাবোঁ পটককৈ যাতে হাতলৈ আহি যায়, সেইটো কাৰণে আমি হাতৰ মুভমেণ্টৰ প্ৰেক্টিছ কৰিব লাগে। মই সদায় ৰাতিপুৱা বা আবেলি জাষ্ট বেছি নহয় 5 মিনিটমান সদায় ট্ৰাই কৰোঁ, কিবা এটা আজি অকণমান ট্ৰাই কৰোঁ। কেতিয়াবা একেবাৰে একো কৰিবলৈ মন নাযায়, সেইদিনা জাষ্ট কেইডালমান লাইনকে মই আঁকিলোঁ। মোৰ পেঞ্চিলডাল হাতত থকাটো এটা মানে জৰুৰী। যদি ছবি আঁকা মানুহে পেঞ্চিলডালৰ লগতেই কমফৰ্টেবল নহয়, তেতিয়াহ'লে আগলৈ গৈ ইমান ডাঙৰ একো কৰিব নোৱাৰিব, মই তেনেকৈ ভাবোঁ। আৰু বহুতে বেলেগ ধৰণেও ভাবিব পাৰে, সেইটো মোৰ ক'বলগীয়া একো নাই, কিন্তু মই মোৰ পইণ্ট অফ ভিউটো কৈছোঁ। গতিকে আজি চাওকচোন কেনেকৈ মই কি কৰোঁ আৰু বেছিক শ্বেপ দি পেলাই মই কেনেকৈ কিবা এটা ডেভেলপ কৰিব ট্ৰাই কৰিব পাৰোঁ বহুত কম সময়ৰ ভিতৰত। আজি তাকে চাওঁ। বেছিক শ্বেপ বুলি ক'লে আমি সাধাৰণতে কেইটামান বহুত বেছিক আকাৰৰ কথা বুজোঁ, যেনেকৈ অ'ভেল হ'ল, ৰেক্টেংগল বা ট্ৰায়েংগল বা স্কুৱেৰ, চাৰ্কল, এইবিলাক আমাৰ কিছুমান বহুত বেছিক শ্বেপ। কিন্তু যেতিয়া আমি দেখোঁ যে কিছুমান স্কুলত বা কিছুমান এনেকুৱা অনলাইন ক্লাছত যেতিয়া ছবি শিকায়, তেতিয়াহ'লে এনেকুৱা বেছিক শ্বেপবিলাকৰ পৰা কেনেকৈ বস্তু ডেভেলপ কৰিব পাৰি সেইটো বহুত কমেইহে শিকায়। বা যেতিয়া মই শিকিছিলোঁ ছবি, তেতিয়া তেনেকুৱা বিশেষ একো দেখা পোৱা নাছিলোঁ। পিছতহে বহুত প্ৰেক্টিছ কৰিহে গম পালোঁ যে অ'কে, এইটো বেছিক শ্বেপৰ পৰা এইটো এনেকৈ উলিয়াব পাৰি। বহুত প্ৰেক্টিছ কৰাৰ পিছতহে পালোঁ। ভাবিলোঁ এইখিনি নতুনকৈ উঠি অহা যিসকলে ছবি আঁকি শিকিছে তেওঁলোকৰ কাৰণে সহায়কাৰী হ'ব। সেইকাৰণে মই ভিডিঅ'টো ট্ৰাই কৰিলোঁ বনাবলৈ। আৰু এইবোৰ আপোনালোকে দেখিছে যে মই কিছুমান লাইন লৈ পেলাই প্ৰথমতে কেইটামান শ্বেপ আঁকি ল'লোঁ। তাৰপিছত শ্বেপকেইটাক অকণমান প্ৰমিনেণ্ট কৰিছোঁ। এইবোৰ সদায় কৰি থকা কিছুমান প্ৰেক্টিছ। কেতিয়াবা এনেকুৱাও হয় যে একো আঁকিবলৈ মন নাযায়, কি কৰিম আজি, কিন্তু হাতত পেঞ্চিলডাল লোৱাৰ লগে লগে অট'মেটিকেলি কিবা কিবি আহি থাকে মনলৈ, তো তেনেকৈ কৰা কামেই। এতিয়া আপোনালোকে দেখিছে এটা মই যিকোনো এটা শ্বেপ ৰেডি কৰিবলৈ চেষ্টা কৰিছোঁ। কিছুমান লাইনেৰে এটা বক্সৰ শ্বেপ দিবলৈ চেষ্টা কৰিছোঁ। সেইটো ৰেক্টেংগুলাৰ শ্বেপ, এইবিলাক চব মনলৈ আহি আছে আৰু মই কৰি আছোঁ। মই একো ভবা নাই যে এইখন এনেকুৱাই কৰিম বা এইটো তেনেকুৱাই কৰিম, তেনেকুৱা ধৰণৰ কোনো ধৰণৰ প্লেনিং নাই। কিন্তু মোৰ মেইন এইম হ'ল যে মোৰ হাতখন চলি থাকিব লাগে অলপ সময় কনষ্টেণ্টলি। সেইটো যিমান মোৰ হাতখন চলি থাকিব সিমান মোৰ ফ্লেক্সিবিলিটি বাঢ়ি গৈ থাকিব
আৰু এইবিলাক অবজেক্টবিলাক সদায় চকুৰ আগত দেখি থকা অবজেক্ট আপোনালোকে নিজৰ ঘৰতেই হওক বা বাহিৰতেই হওক য'তেই নহওক চকুৰ আগত বহুত অসংখ্য বস্তু দেখে সেইবিলাক বস্তু যেতিয়া আমি দেখোঁ কিছুমান বস্তু আমাৰ মনত ৰৈ যায় কেতিয়াবা আপোনালোকে চাইও সেইবিলাক স্কেচিং কৰিব পাৰে বা নোচোৱাকৈও মনলৈ যদি আহিছে সেইটো পটককৈ ট্ৰাই কৰিব পাৰে আঁকিবলৈ এইবিলাক যিবিলাক আপোনালোকে দেখিছে এতিয়া চব এইবোৰ তেনেকৈ মই ট্ৰাই কৰোঁ যেতিয়াই মই সময় পাওঁ বা কাৰণ মই প্ৰডাক্ট ডিজাইনত বেছি গুৰুত্ব দিওঁ যেতিয়া মই স্কেচিং কৰোঁ কাৰণ যেতিয়া আমি প্ৰডাক্টবিলাক ড্ৰয়িং কৰোঁ তেতিয়া আমাৰ ড্ৰয়িঙৰ লাইন আৰু প্ৰপ'ৰ্শ্যন এইবিলাক প্ৰিচাইজ হ'ব লাগে মানে একদম পুৰা কাট টু কাট যিটো কয় কাৰণ নেচাৰেল বস্তু যেতিয়া আমি ড্ৰ কৰোঁ তেতিয়া নেচাৰেল বস্তু যিকোনো চাইজ শ্বেপৰ হ'ব পাৰে এনেকুৱা কোনো ধৰা বন্ধা ৰুল নাই যে স্কেল ব্যৱহাৰ কৰিব নোৱাৰিব বা ইৰেজাৰ ব্যৱহাৰ কৰিব নোৱাৰিব যিকোনো বস্তু ইউজ কৰিব পাৰে খালি বেচিক যেতিয়া আমি কৰোঁ তেতিয়া তাৰমানে আমাৰ ফাণ্ডামেণ্টেলবিলাক শুদ্ধ হ'ব লাগে ছবিটো যেনেকুৱা ধৰণৰে হওক সদায় শুদ্ধ কিন্তু যেতিয়া আমি ফাণ্ডামেণ্টেলখিনি পঢ়ি ল'ম আমি যেতিয়া বেচিকখিনি পঢ়ি ল'ম তেতিয়াহ'লে আমাৰ আগলৈ গৈ যিকোনো ধৰণৰ ড্ৰয়িং কৰাত বা যিকোনো ধৰণৰ ইলাষ্ট্ৰেশ্যন কৰাত কেতিয়াও একো অসুবিধা নহয় গতিকে ফাণ্ডামেণ্টেলটো বহুত ষ্ট্ৰং হোৱা দৰকাৰ আৰু সেইটোৰ কাৰণে সদায় প্ৰেক্টিছ কৰিব লাগিব অলপ হ'লেও প্ৰেক্টিছ কৰিব লাগিব অবজাৰভেশ্যন আমাৰ পূৰা বহুত ভাল হ'ব লাগিব আৰু যিটো বস্তু চাই দেখিছোঁ চকুৰে সেই বস্তুটোৱে একেটাই একজেক্ট বস্তুটো মই মোৰ ছবিত আনিব পাৰিছোঁ নে নাই সেইবিলাক প্ৰেক্টিছ কৰিব লাগিব আৰু এইবিলাক চব প্ৰেক্টিছ কৰাৰ পিছতহে হয় কোনোবাই কিবা এখন পেইণ্টিং এখন কৰিছে তাক জাষ্ট কপি পেষ্ট কৰি পেলাই থৈ দিয়াটোৱে আচলতে ছবি নহয় সেই মই যিটো বস্তু দেখিছোঁ অবজাৰভেশ্যন যিটো বস্তুৰ ওপৰত কৰিছোঁ সেই বস্তুটো আনি মই মোৰ নিজৰ হিচাপত কেনেকৈ তাক বেলেগ এটা ৰূপ দি অলপ বেলেগকৈ কেনেকৈ প্ৰেজেণ্ট কৰিব পাৰোঁ সদায় তেনেকুৱা মন দিব লাগে এতিয়া এটা যিকোনো এটা ছাবজেক্ট তেতিয়াহে ক্ৰিয়েটিভ বুলি ক'ব পাৰি যেতিয়া সেইটো নিজৰ মনৰ পৰা ওলায় আৰু সেইটোত কমপ্লিট কপিৰাইট আপোনাৰে থাকে কিন্তু যেতিয়া আমি কপি পেষ্ট কৰি কাৰোবাৰ বেলেগৰ পৰা কিবা এটা কাম কৰোঁ তেতিয়াহ'লে মোৰ কপিৰাইট সেই বস্তুটোত নাথাকিব জাষ্ট প্ৰেক্টিছ হ'ব পাৰে অলপমান কিন্তু সেই বস্তুটো মই কৰিছোঁ বুলি ক'ব নোৱাৰোঁ গতিকে ক্ৰিয়েটিভিটি ডেভেলপ কৰিবৰ হ'লে সদায় অবজাৰভেশ্যন স্কিল প্ৰেক্টিছ গোটেইখিনি বস্তুৱেই দৰকাৰ এতিয়া এইবিলাক এনেকুৱা ধৰণৰ ড্ৰয়িংবিলাক কৰিলে মোৰ প্ৰডাক্ট ড্ৰয়িঙৰ কাৰণে বহুত সুবিধা হয় যিকোনো এটা প্ৰডাক্ট ডিজাইনিং বা প্ৰডাক্ট ড্ৰয়িঙৰ কাৰণে অলপ প্ৰেক্টিছৰ দৰকাৰ নেচাৰেল বস্তুবিলাক আঁকিবলৈ বহুত সহজ কাৰণ নেচাৰেল বস্তু যিকোনো ৰূপতে যিকোনো চাইজতে শ্বেপতে শুদ্ধ হয় কিন্তু মেড যিবিলাক অবজেক্ট সেইবিলাক প্ৰেক্টিছ কৰিবৰ কাৰণে বা সেইবিলাক আঁকিবৰ কাৰণে অলপ সেইবিলাক বস্তুৰ প্ৰতি অবজাৰভেশ্যন বেছিকৈ লাগে গতিকে সদায় ৰাতিপুৱা যিটো বস্তু চকুৰ আগত আহে এবাৰ অলপমান যদি ট্ৰাই কৰোঁ অ'কে এইটো এনেকৈ আঁকিব লাগে এইটো তেনেকৈ আঁকিব লাগে এইটো এনেকৈ কৰিলে ভাল লাগিব নেকি অকণমান নিজৰ হিচাপত চাই তেনেকুৱাকৈ ড্ৰয়িং এটা বা দুটাও যদি আমি কৰিব পাৰোঁ গতিকে এইটোত নতুনকৈ উঠি অহা শিকাৰুসকলৰ কাৰণে বহুত সহায়কাৰী হ'ব বুলি ভাবোঁ যদি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেন্তে নিশ্চয় কমেণ্ট কৰিব আৰু লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ ছ' মাছ বাই বাই